নমস্কাৰ টাইম এটলৈ স্বাগতম জনাই মুহূৰ্তত লৈ আহিছো আন এটা খবৰ। সমগ্ৰ বিশ্ব এতিয়া ইংৰাজী নৱবৰ্ষক আদৰিবলৈ সাজু আছে, কিন্তু ইংৰাজী নৱবৰ্ষক লৈ আনন্দ উল্লাস কৰা নহয় পাকিস্তানত। পাকিস্তানৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে এই নিষেধাজ্ঞা দিছে নৱবৰ্ষ উদযাপন কৰাৰ সন্দৰ্ভত, আৰু এই উদযাপন সন্দৰ্ভত নিষেধাজ্ঞা দিয়াৰ কাৰণ হৈছে পেলেষ্টাইনক সমৰ্থন। সমগ্ৰ মধ্য প্ৰাচ্যত এতিয়া তিনি মাহজোৰা যি অৰাজক অশান্ত জৰ্জৰিত পৰিস্থিতি, এই পৰিস্থিতিক লৈ পেলেষ্টাইনক সমৰ্থন কৰি পাকিস্তানৰ চৰকাৰ এই সিদ্ধান্ত। পেলেষ্টাইনক সমৰ্থন জনাই পাকিস্তানে এবাৰ নিষিদ্ধ কৰিলে নতুন বছৰ পাৰ্টি উদযাপন। নতুন বছৰ পাৰ্টিৰ কোনো ধৰণৰ আনন্দ উল্লাস নাথাকিব, নতুন বছৰ পাৰ্টি নিষিদ্ধ কৰিলে এবাৰ পাকিস্তান চৰকাৰে। পেলেষ্টাইনক সমৰ্থন কৰি পাকিস্তান চৰকাৰে সিদ্ধান্ত, 31 ডিচেম্বৰত পাকিস্তানৰ জনতাই পালন কৰিব নোৱাৰিব নতুন বছৰ পাৰ্টি। নতুন বছৰ উপলক্ষে কোনেও পালন কৰিব নোৱাৰিব কোনো ধৰণৰ উৎসৱ পাৰ্বণ, আৰু পাকিস্তান চৰকাৰ এই নিষেধাজ্ঞা পেলেষ্টাইনৰ প্ৰতি সমৰ্থন জনাই এবাৰ নতুন বছৰ পাৰ্টি নিষিদ্ধ কৰিছে পাকিস্তানত। পেলেষ্টাইনৰ প্ৰতি সমৰ্থন জনোৱাৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে পাকিস্তান চৰকাৰে। পেলেষ্টাইনৰ প্ৰতি একত্ৰিত হোৱাৰ বাবে এই সিদ্ধান্ত পাকিস্তানৰ, পেলেষ্টাইনৰ সৈতে একত্ৰিত হোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে পাকিস্তানে, আৰু এইবাৰ পাকিস্তানৰ জনতাক নতুন বছৰ পাৰ্টি নকৰিবলৈ আহ্বান জনাইছে পাকিস্তান চৰকাৰে। পেলেষ্টাইনক সমৰ্থন জনাই পাকিস্তানে এবাৰ নিষিদ্ধ কৰিছে নতুন বছৰৰ পাৰ্টি উদযাপন। সমগ্ৰ মধ্য প্ৰাচ্যত আজি তিনি মাহজোৰা অশান্ত জৰ্জৰিত পৰিস্থিতি, 21,000ৰো অধিক লোকে প্ৰাণ হেৰুৱাইছে। 7 অক্টোবৰৰ পৰা যি ভয়াৱহ পৰিস্থিতিয়ে বিৰাজ কৰিছে পাকিস্তানত, সেই পেলেষ্টাইনত, আৰু সেই পেলেষ্টাইনত যিহেতু 21,000ৰো অধিক লোকে গাজাবাসীয়ে প্ৰাণ হেৰুৱাব লগা হৈছে। ইজৰাইলৰ এই যি নৰসংহাৰ, এই নৰসংহাৰক লৈ সমগ্ৰ বিশ্বই ইজৰাইলক গৰিহণা প্ৰদান কৰিছে, আৰু সমান্তৰালভাৱে পাকিস্তানেও গৰিহণা প্ৰদান কৰিছে ইজৰাইলক। ইজৰাইলৰ এই নৰসংহাৰৰ বিৰোধিতা কৰাৰ সমান্তৰালভাৱে পেলেষ্টাইনক সমৰ্থন কৰিছে পাকিস্তানৰ প্ৰধানমন্ত্ৰী আনোৱাৰুল হককাৰে। আনোৱাৰুল হককাৰে এই কথা মন্তব্য কৰাৰ সমান্তৰালভাৱে তেওঁ উল্লেখ কৰিছে, যিহেতু আগন্তুক যি ইংৰাজী নৱবৰ্ষ 2024, আৰু এই 2024 চনটোক আদৰিবলৈ সমগ্ৰ বিশ্বতে আনন্দ উল্লাস পৰিলক্ষিত হৈছে, কিন্তু তেনে সময়তে পাকিস্তানত এই আনন্দ উল্লাস নিষেধাজ্ঞা। নৱবৰ্ষ আদৰাক লৈ কোনো ধৰণৰ আনন্দ স্ফূৰ্তি কৰিব নোৱাৰিব পাকিস্তানৰ জনতাই, এক প্ৰকাৰ কঠোৰ নিষেধাজ্ঞা দিয়া হৈছে পাকিস্তান চৰকাৰৰ তৰফৰ পৰা। পাকিস্তানৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে ৰাজহুৱাভাৱে আৰু লিখিতভাৱে এই জাননী প্ৰেৰণ কৰিছে পাকিস্তানৰ জনসাধাৰণলৈ। পাকিস্তানৰ জনতাই যাতে নৱবৰ্ষক আদৰৰ বাবে কোনো ধৰণৰ আনন্দ উল্লাস বা কোনো ধৰণৰ পাৰ্টিৰ আয়োজন নকৰে, কোনো ধৰণৰ উদযাপন আয়োজন নকৰে, তাৰ বাবে এনেধৰণৰ কঠোৰ নিৰ্দেশনা দিছে। কোনো আনুষ্ঠানিকতা যদি আয়োজন কৰে পাকিস্তানৰ জনসাধাৰণে, তেনেহ'লে চৰকাৰৰ তৰফৰ পৰা ব্যৱস্থা গ্ৰহণৰো হুংকাৰ প্ৰদান কৰিছে পাকিস্তানৰ প্ৰধানমন্ত্ৰী আনোৱাৰুল হককাৰে। আনোৱাৰুল হককাৰে এই কথা উল্লেখ কৰি সমৰ্থন কৰিছে পেলেষ্টাইনৰ, পেলেষ্টাইনী জনতাই, যিহেতু 21,000 লোকে মৃত্যুক আঁকোৱালি লৈছে 7 অক্টোবৰৰ পৰা আৰম্ভ কৰি বৰ্তমান পৰ্যন্ত। বহু পেলেষ্টাইনীয়ে ইতিমধ্যে নিজৰ গৃহ হেৰুৱাইছে, নিজৰ ভূমি হেৰুৱাই বিভিন্ন প্ৰান্তলৈ ঢাপলি মেলিবলৈ বাধ্য হৈছে, আৰু এক প্ৰকাৰ গৃহহীন এই লোকসকলৰ মাজত, গাজাবাসীৰ মাজত, এক অশান্ত জৰ্জৰিত পৰিস্থিতিৰ মাজত যিসকলে ইতিমধ্যে বাস কৰি আছে এতিয়াও গাজাত, সেইসকল লোকে ইতিমধ্যে নিজৰ জীৱনটো হাতৰ মুঠিত লৈ দিন কটাব লগা হৈছে। এই পৰিস্থিতিক লৈ এক প্ৰকাৰ ভাবুক হৈ পৰিছে পাকিস্তানৰ প্ৰধানমন্ত্ৰী আনোৱাৰুল হককাৰ। নিজৰেই ভাতৃ বুলি উল্লেখ কৰিছে পেলেষ্টাইনীসকলক, গতিকে নিজৰ ভাতৃসকল যিটো সময়ত জীৱন মৰণৰ সৈতে যুদ্ধ কৰি আছে, সেইসকল ভাতৃৰ এই দুখৰ বেলাত, দুখৰ সময়খিনিত আমি আনন্দ উল্লাস কৰাৰ কোনো আনন্দ উল্লাস কোনো গ্ৰহণযোগ্য নহয় বুলি মন্তব্য কৰিছে প্ৰধানমন্ত্ৰী আনোৱাৰুল হককাৰে, আৰু যাৰ বাবে এতিয়া পাকিস্তানত নিষিদ্ধ কৰিছে নতুন বৰ্ষৰ আনুষ্ঠানিকতাৰ আয়োজন। সমগ্ৰ পাকিস্তানী জনতাকে এই সকীয়তি প্ৰদান কৰিছে আনোৱাৰুল হককাৰে, আৰু উল্লেখ কৰিছে যে আগন্তুক যি ইংৰাজী নৱবৰ্ষ আদৰিবলৈ পাকিস্তানী জনতাই যদি কোনো ধৰণৰ আনুষ্ঠানিকতাৰ আয়োজন কৰে বা কোনো ধৰণৰ আনন্দ উল্লাস কৰে, তেনেহ'লে পাকিস্তান চৰকাৰৰ তৰফৰ পৰা ব্যৱস্থা গ্ৰহণ কৰা হ'ব। ইজৰাইলক নিন্দা কৰি পেলেষ্টাইনৰ সমৰ্থনত এনেদৰে এতিয়া এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে পাকিস্তান চৰকাৰে, পাকিস্তানৰ প্ৰধানমন্ত্ৰী আনোৱাৰুল হককাৰে।